হেল্ল' দীপাঞ্জলি বাইদেউ, কি কৰিছা? থুৰকাৰী বনাইছা নেকি? অঁ, সেই তেনেকুৱা নিচিনাই। অ' কাটি আছিলোঁ, হাতটো অকণমান কাটিলে। তাকেই বনামহে, বনোৱা নাই। অকণমান বিচনাখনত পৰি লওঁ, সেই লাইফটো অকণমান বুজিছা, চুলি মোৰ চোৰ আঁচোৱা নাই কি যে বিলাই, এনেকৈয়ে লাইফ কৰিছোঁ আৰু। ঐ জানো আকাশখন ধুনীয়া, ঐ জানো ইটোৰাৰে ফুংকৈ গুচি যাওঁ, যাওঁ বুলি ওলাই দিব নহয়। অ' গেৰাণ্টি নাইকিয়া মাল ন মাইনা, লক্ষিতাৰ কথা কৈছোঁ, লক্ষিতাৰ কথা কৈছোঁ, গেৰাণ্টি নাইকিয়া মাল নহয়, ফুংকৈ যাওঁ বুলি ওলাই দিব। এতিয়া কৈছোঁ ডাকঘৰ পৰা আহি মই কাপোৰহে পিন্ধিম আৰু বোলে, নকৰি নেমেল। সেই বেছি ভাবি নাথাকিবি, যোৱাবাৰ চিলিগুৰিলেহে, চিলিগুৰিতহে বেছি দূৰ, দেখা নাই এবছৰ পিছতহে আহিছে। জবা ফুলকেইজোপা ইমান ধুনীয়াকৈ ফুলি আছে,